মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আশা কৰোঁ তোমালোকে ভালে আছা। এই ভিডিঅ'টোত তোমালোকলৈ লৈ আহিছোঁ মই phrases and idioms। এই phrases and idiomsৰ সহায়ত কেনেদৰেনো make sentence কৰে তাৰ কিছু ধাৰণা তোমালোকক দিম আৰু এই make sentence কেইটা 100% কমন বুলি তোমালোকে ধৰিব পাৰা। তেন্তে আহা ভিডিঅ'টো আৰম্ভ কৰোঁ। নাম্বাৰ 1 make out। make out মানে হ'ল অসমীয়া অৰ্থ বুজি পোৱা। বাক্যৰ ৰচনাটো চোৱা। I could not make out what you said। অসমীয়াত হ'ব তুমি কি কৈছিলা মই বুজি নাপালো। নাম্বাৰ 2 bad blood। bad bloodৰ অৰ্থ হ'ল দেহ ভাৱ অৰ্থাৎ বেয়া ভাৱ। বাক্যটো চোৱা। There is no bad blood among us। আমাৰ মাজত কোনো বেয়া ভাৱ নাই। নাম্বাৰ 3 come round। come roundৰ অসমীয়া অৰ্থ হৈছে আৰোগ্য হোৱা। বাক্যটো চোৱা। The patient will come round soon। অৰ্থাৎ ৰোগীজন সোনকালে আৰোগ্য হ'ব। দেন নাম্বাৰ 4। নাম্বাৰ 4ত কি আছে for good। for goodৰ অৰ্থ হ'ল চিৰদিনৰ বাবে। He left Assam for good। অৰ্থাৎ সি চিৰদিনৰ বাবে অসম এৰিলে। নাম্বাৰ 5 at times। at timesৰ অৰ্থ হ'ল কেতিয়াবা। He plays guitar at times। সি কেতিয়াবা গীটাৰ বজায়। ইয়াত আমি প্লেজ কিয় লিখিলোঁ বাক্যটো চোৱা। যিহেতু at timesৰ হ'ল কেতিয়াবা। কেতিয়াবাই কি বুজায় অভ্যাগত কাম বুজায়। অভ্যাগতৰ কাম বুজাবলৈ আমি কি ব্যৱহাৰ কৰিব লাগিব সদায় চিম্পল প্ৰেজেণ্ট টেন্সৰ ব্যৱহাৰ কৰিব লাগিব। সেই হেতুকে আমি কি লিখিলোঁ হি প্লেজ অৰ্থাৎ চিম্পল প্ৰেজেণ্ট টেন্সৰ লিখিলোঁ। ছাবজেক্টৰ পিছত কি বহিছে এছ বা ই এছ বহিছে ভাৰ্বৰ লগত। পাছ এৱে। পাছ এৱে মানে হ'ল মৃত্যু হোৱা। বাক্যটো লিখিছোঁ হি পাছ এৱে ইন 2020। অৰ্থাৎ সি 2020 চনত মৃত্যু হ'ল। দেন নাম্বাৰ 7 give up। give up মানে হ'ল পৰিত্যাগ কৰা অৰ্থাৎ ত্যাগ কৰা। বাক্যটো লিখিছোঁ উই শুড গিভ আপ আৱাৰ বেড হেবিটছ। আমি আমাৰ বেয়া অভ্যাসবোৰ ত্যাগ কৰা উচিত। নাম্বাৰ 8 উইথ ফ্লাইং কালাৰ্ছ। উইথ ফ্লাইং কালাৰ্ছৰ অৰ্থ হ'ল সুখ্যাতিৰে। অৰ্থাৎ বাক্যটো লিখিছোঁ আমি কি হি পাছ দ্য এক্সামিনেশ্যন উইথ ফ্লাইং কালাৰ্ছ। সি পৰীক্ষাটোত সুখ্যাতিৰে উত্তীৰ্ণ হ'ল। নেক্সট নাম্বাৰ 9 অল ইন অল। অল ইন অলৰ অসমীয়া অৰ্থ হ'ল সৰ্বে সৰ্বা। দ্য প্ৰিন্সিপাল ইজ অল ইন আৱাৰ স্কুল। অধ্যক্ষজনেই হ'ল আমাৰ বিদ্যালয়ৰ সৰ্বে সৰ্বাৰ অৰ্থাৎ সবাটোতকৈ ওপৰত। নাম্বাৰ 10 কল অফ। কল অফ মানে বাতিল কৰা। দ্য ষ্ট্ৰাইকাৰ্ছ কল অফ দ্য ষ্ট্ৰাইক। অৰ্থাৎ আন্দোলনকাৰীসকলে আন্দোলনটো বাতিল কৰিলে। নেক্সট নাও এণ্ড দেন। নাও এণ্ড দেন মানে মাজে সময়ে। হি কামছ টু আৱাৰ হোম নাও এণ্ড দেন। সি আমাৰ ঘৰলৈ মাজে সময়ে আহে। নাম্বাৰ 12 গিভ এৱে। গিভ এৱে মানে প্ৰদান কৰা বা দিয়া। দ্য চিফ গেভ এৱে দ্য প্ৰাইজ। মানে মুখ্য অতিথিজনে প্ৰাইজবিলাক অৰ্থাৎ পুৰস্কাৰবিলাক প্ৰদান কৰিছিল। ইয়াত আমি বাক্যটো কিয় ৰাখিলোঁ পাষ্ট টেন্সত ৰাখিলোঁ। নেক্সট নাম্বাৰ 13 ফাৰ এণ্ড ৱাইড। ফাৰ এণ্ড ৱাইডৰ অৰ্থ হৈছে দূৰ দূৰণিলৈ। এতিয়া বাক্যটো চোৱা হিজ ভাৰ্চুছ স্প্ৰেডেড ফাৰ এণ্ড ৱাইড। তাৰ গুণবিলাক দূৰ দূৰণিলৈ বিয়পি পৰিছে। নাইবা আমি লিখিব পাৰোঁ হি কেম ফ্ৰম ফাৰ এণ্ড ৱাইড। অৰ্থাৎ সি দূৰ দূৰণিৰ পৰা আহিছিল। নাম্বাৰ 14টো চোৱা ডিল ইন। ডিল ইন মানে হ'ল ব্যৱসায় কৰা। হি ডিলছ ইন টি। অৰ্থাৎ সি চাহৰ ব্যৱসায় কৰে। ইয়াৰ পিছতে আনিছোঁ ফল আউট। ফল আউট মানে কাজিয়া কৰা। হি ফেলছ আউট ন' ৰিজন। অৰ্থাৎ সি কোনো কাৰণ নোহোৱাকৈ কি কৰে কাজিয়া কৰে। নেক্সট ডিল উইথ। ডিল উইথ মানে ব্যৱহাৰ বা আচৰণ। হি ডজ নট ন' হাউ টু ডিল উইথ হিজ কাষ্টমাৰ। সি তাৰ গ্ৰাহকবিলাকক কেনেকৈ ব্যৱহাৰ কৰিব লাগে সি নাজানে। এতিয়া তোমালোকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে চাবা যে
প্ৰিপজিশ্যনত তোমালোকৰ পৰীক্ষাত প্ৰিপজিশ্যনত ডিল উইথ আৰু ডিল ইন আহি থাকে তোমালোকক খেলিমেলি লাগিব পাৰে সেই হেতুকে এইটো জানি লোৱাটো উচিত যে ডিল ইন মানে হ'ল ব্যৱসায় কৰা আৰু ডিল উইথ মানে হ'ল আচৰণ বা ব্যৱহাৰ তোমালোকে বাক্যটো ভালদৰে চাই লৈহে প্ৰিপজিশ্যনটো কৰিবা দেন নাম্বাৰ 17 ৰান অভাৰ মানে হ'ল গাড়ীৰে খুন্দিওৱা দ্য কাৰ ৰেন অভাৰ দ্য বয় অৰ্থাৎ গাড়ীখনে ল'ৰাটোক খুন্দিয়ালে নাম্বাৰ 18ত আছে পুট আউট মানে হ'ল নুমুৱাই দিয়া প্লিজ পুট আউট দ্য লাইট অনুগ্ৰহ কৰি লাইটটো নুমুৱাই দিয়া নাম্বাৰ 19 ব্ৰিং আপ ইয়াৰ অৰ্থ হ'ল অসমীয়াত ডাঙৰ দীঘল হোৱা বাক্যটো চোৱা হি ইজ ব্ৰট আপ বাই হিজ গ্ৰেণ্ডমাদাৰ অৰ্থাৎ সি আইতাকৰ দ্বাৰা ডাঙৰ দীঘল হৈছে এট লাষ্ট লুক ফৰ মানে হ'ল বিচৰা আই এম লুকিং ফৰ এ পেন মই এটা কলম বিচাৰি আছোঁ ছাত্ৰ ছাত্ৰীসকল মই তোমালোকৰ সুবিধাৰ অৰ্থে ভিডিঅ'টো ছুটিকৈ বনালোঁ আৰু ইয়াৰ পিছৰ পৰ্যায়খিনি মই নেক্সট ভিডিঅ'ত আগবঢ়াম কিপ ৱাটচ মাই চেনেল এণ্ড প্লিজ লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব থেংক ইউ